গুৱাহাটীলৈ যোৱাৰ আগে আগে আমি এই যে পিলপিলিকেইটা পাইছোঁ, সৰু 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 পিলপিলিকেইটা বঢ়িয়া লাগিছে। এতিয়া আমি গুৱাহাটীলৈ যাম। এই পিলপিলিকেইটাক এই যে ভাইটিয়ে খুৱাই দি আছে, দেখিছে, বঢ়িয়া কৰি খুৱাই দি আছে। বন্ধুসকল, এতিয়া আমি গৈ আছোঁ বিষ্ণু নিৰ্মলা শিশু পুথিভঁৰাললৈ, আৰু এই পুথিভঁৰাল হৈছে আপোনাৰ লতাশিল খেলপথাৰৰ সন্মুখত। 1985 চনত এই পুথিভঁৰালটো স্থাপিত হৈছিল। আজি মোৰ এখন কাব্যগ্ৰন্থ প্ৰকাশ পাব, কাব্যগ্ৰন্থৰ নাম হৈছে হাৱাই চেণ্ডেল। আমি আহিছোঁ এই ব্ৰিজত সদায় যাওঁ, বহুত বছৰ হ'ল এই ব্ৰিজখন মানে চৰকাৰে নিৰ্মাণ নকৰে, গতিকে ৰাইজে ঘূৰি আছে। গতিকে বিশেষভাৱে অসম চৰকাৰৰ ওচৰত এইটো অনুৰোধ জনাইছোঁ, মানে আমাৰ ব্ৰিজটো মুকলি কৰি দিয়ে। আৰু গোৱালপৰীয়া এবাৰী ৰাইজৰ এই ব্ৰিজখন মানে বহুত অসুবিধা ভোগ কৰি আছে, চাফ কৰা যায় নাই। এতিয়া চাফ এই ব্ৰিজখন এই ব্ৰিজখন এই ব্ৰিজখন এইটো দৰংগিৰি বজাৰ পাইছোঁ। আৰু এইটো জানে না, এইটো হৈছে এছিয়াৰ ভিতৰত সৰ্ববৃহৎ মানে কলৰ বজাৰ। এইটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰৱেশদ্বাৰ। জালুকবনীলৈ আহি পালোঁ আৰু ভূপেন দাৰ সমাধিস্থলৰ চিত্ৰটো দেখি তেওঁৰ কথা মনত পৰিল। হেল্ল' বন্ধুসকল, আজি মোৰ এটি কাব্যগ্ৰন্থ প্ৰকাশ পাব। কাব্যগ্ৰন্থটিৰ নাম হৈছে হাৱাই চেণ্ডেল। এই কাব্যগ্ৰন্থটি উন্মোচনৰ কাৰণে মই ভাল পাওঁ, সেইদৰে ভাল ধৰণৰ পৰিচয় আমি বিচাৰি নাচাওঁ।
Aku lihat apa yang kamu lakukan, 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 apa yang kamu lakukan,